কেনে কো আছে আপোনালোকে আশা কৰো ভালে আছে। তো বন্ধুসকল, লকডাউনৰ কাৰণে আমাৰ শিক্ষা ব্যৱস্থাত বহুতখিনি ক্ষতি হৈ গ'ল। বিশেষকৈ আমাৰ ক্লাছ টেনৰ যিবিলাক ষ্টুডেণ্ট আছিলে, যিসকল 2021ত মেট্ৰিক দিব লগা আছিলে, তেওঁলোকৰ অলপ বেছিকৈ ক্ষতি হৈ গ'ল। তেওঁলোকৰ মানে প্ৰায় 52 ডেজ তেওঁলোকে শিক্ষা পাঠদানৰ পৰা বঞ্চিত হৈ আছে আৰু তেওঁলোকৰ কোৰ্চখিনি বহুতখিনি পিছুৱাই আছে। তো বন্ধুসকল, ইয়াৰ বাবে আপোনালোকৰ মনত হয়তো এটা প্ৰশ্ন নিশ্চয় উদয় হৈছে যে তেওঁলোকৰ যিটো এক্সাম হ'ব 2021ত সেইটো পিছুৱাই দিব নেকি। তো ইতিমধ্যে কেইজনমান ইউটিউবাৰে সেইটো আপডেট দি দিছে যে তেওঁলোকৰ এক্সামখন পিছুৱাই দিব। আৰু এইখিনি এইটো কিমানখিনি সঁচা আৰু এইটো কিবা ক'ৰ ৱেবছাইটত কিমানখিনি তেওঁলোকে আপডেট দিছে, চ' এইটো মই আপোনালোকৰ লাইভ প্ৰুফ কৰি দেখুৱাম। চ' বন্ধুসকল, ভিডিঅ'খন ষ্টাৰ্ট কৰাৰ আগতে আপোনালোকলৈ এটা ৰিকুৱেষ্ট আছে, যদি আপোনালোকে চেনেলখনত নতুন হয় চেনেলখন ছাবস্ক্ৰাইব কৰি বেল আইকনখন প্ৰেছ কৰি ল'ব। চ' বলক ভিডিঅ'খন ষ্টাৰ্ট কৰোঁ। বন্ধুসকল, মই প্ৰথমে কৈ দি আছোঁ যিখিনি আপডেট আপোনালোকে ইতিমধ্যে চাইছে যে এক্সাম পিছুৱাই দিব, গোটেইখিনি মিছা। চ' মই এনেকৈ কিয় কৈ আছোঁ আপোনালোকক জাষ্ট 2 মিনিট লাগিব, মই লাইভ দেখাই দি আছোঁ। চ' বন্ধুসকল, ইতিমধ্যে হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই কেইটামান নিউজ চেনেলত আপডেট দি দিছে যে তেওঁলোকে প্ৰত্যেক ছানডেতো ক্লাছ কৰিব আৰু কোনো ধৰণৰ লকডাউন খোলাৰ পিছত কোনো ধৰণৰ বন্ধ নিদিয়ে, ছামাৰ ভেকেশ্যনৰ বন্ধতো তেওঁলোকে ক্লাছ কৰিব আৰু ছানডেতো ক্লাছ কৰিব। চ' বন্ধুসকল, যিখিনি মানে ক্ষতি হৈছিলে মানে 52 ডেজ যিখিনি ক্লাছ কৰিব পৰা নাই সেইখিনি তেওঁলোকে সেই বন্ধ মেক আপ কৰি ল'ব। আৰু বন্ধুসকল, আপোনালোকে এটা কথা ভাবিছেনে, যদি মানে এইবেলি মানে পিছুৱাই দিয়ে এক্সামটো, চ' 2021ৰ পৰালৈকে 2022, 2023, 2024 এনেকৈ যায় থাকিব আৰু এক্সামৰ এই ডেটটো গোটেই বছৰতে পিছুৱাব লাগিব। চ' কিমানখিনি এটা হেৰ ফেৰ হৈ যাব। চ' বন্ধুসকল, তেওঁলোকে কিমানখিনি মানে ৰিচাৰ্চ কৰি লৈছে যে কিমানখিনি হেৰ ফেৰ হৈ যাব। চ' যিখিনি কৰিব লাগে এই বছৰতে তেওঁলোকে অলপ হাৰ্ড ৱৰ্ক কৰিব আৰু মানে আপডেটটো যিখিনি আপডেট আপোনালোকে বেলেগ ভিডিঅ' চাইছে যে হিমন্ত বিশ্ব শৰ্মাই যেনেকৈ ইউজ দিছে, চ' সেইটো আপডেট দিয়া নাই আপোনালোকে বিলিভ নহ'লে মই ইয়াত ডিছক্ৰিপশ্যনত লিংক দি দিছোঁ, মানে শিৱা বৰ্ডৰ ৱেবছাইটৰ লিংক দি দিছোঁ, তাতে গৈ আপোনালোকে ভালদৰে চেক কৰিব পাৰে যে তেনেকুৱা কোনো ধৰণৰ আপডেট হিমন্ত বিশ্ব শৰ্মাই দিছে নেকি বা শিৱা বৰ্ডৰ ফালৰ পৰা দিছে নেকি। মই ভালদৰে চেক কৰিহে আপোনালোকক ভিডিঅ'টো আপডেট দি দিছোঁ। মই ভিডিঅ' চাই আছিলোঁ বহুত বেলেগ তেনেকুৱা আপডেট হিমন্ত দি দিছে। চ' মই ভাবিলোঁ এনেকুৱা ফেক নিউজৰ পৰ্টেলত যাতে আপোনালোকে নপৰে আৰু আপোনালোকে যাতে সেই ফেক নিউজৰ কি কিছুমান ষ্টুডেণ্ট আছে কি কৰিব, সেই ফেক নিউজৰ প্ৰভাৱত কৰি তেওঁলোকে অলপ মানে পঢ়া শুনা কমাই দিব যে পিছুৱাইটো দিবছ আপোনালোকে তেনেকৈ নকৰিব। আপোনালোকলৈ এটা ৰিকুৱেষ্ট, আপোনালোকক এইখিনি আপডেট আপোনালোকক দিব লগা আছিলে। চ' আপোনালোকৰ ভিডিঅ'ত কেনেকুৱা লাগিলে, আমাৰ ভাল লাগিলে, সেইখন ছাবস্ক্ৰাইব কৰি বেলেগ প্ৰেছ দিয়ে। সেইটো মই আহিছোঁ নেক্সট ভিডিঅ'লৈ।